হেৰস্ত বহুত দিনৰ মূৰত পুৰা জছত মানে এইখন লৈ তিনিচুকীয়া গৈ আছোঁ। এতিয়া তিনিচুকীয়া মানে নতুন স্কুটি স্কুটাৰ বাইক যি কয় আৰু বহুত দিনৰ মূৰত ৰাইড কৰিব গৈ আছোঁ। এইটো ৰাইড মানে সেই আৰু, কিন্তু যাব না এখন অলপ সন্দেহ হৈছে ৰ। তো নতুন বাইকত নতুন বোলে এটা বোলে কিবা দীঘলীয়া ট্ৰিপ কৰিব লাগে, চাই লওক কেনেকুৱা হ'ব। মোৰ লগত থাকক এই মটো ব্লগটোত, আৰু মোৰ লগত এজন খুব এক্সপিৰিয়েঞ্চ ৰাইডাৰ আছে, এয়া কংকন ভাই। কংকন ভাই নিজৰ ছুপাৰ বাইক লৈ ল'ব, জি 900। তো ছুপাৰ বাইক আৰু ছুপাৰ স্কুটাৰ আমি আৰম্ভ জাৰ্ণি। কিন্তু এই জাৰ্ণিটোৰ কাৰণে মোৰ স্কুটাৰখনৰ লগত কিবা কিবি কৰিব লাগিব, যিহেতু ষ্টক একোৱে কৰা নাই। মানে মেইনলি এটা মোবাইল হলডাৰ লগাব লাগে, আৰু ইয়াত মানে বাইকৰ দৰে যাতা মোবাইল হলডাৰ নাখায়, মানে ইয়াত মানে সেয়ে নাই না লগাব লগা। আৰু লগতে লাইট এটাও লগাই ল'ব বুলি ভাবিছোঁ, মানে যাব না ই ভাই হিলেতো আছে 550 কিলোমিটাৰ। আৰে একো নহয়, এখন নন ষ্টপ 350-500 চলি যাব। এখন লিকুইড কুল হয়, এখন মানে বেলেগ স্কুটিৰ নিচিনা নহয়, ইয়াত কুলেন ভৰাই, কুলেন আছে ইয়াত, মানে কাৰৰ দৰে গাড়ীৰ নিচিনা যেনে বাইকত কুলেন থাকে, কিছুমান বাইকততো কুলেনো নাথাকে। মোৰ এক্সপাৰ্চত কুলেনে নাই, এইখনত নাই। তথাপিও কলকাতা গৈছে, কলকাতা কি মই 1000 কিলোমিটাৰ এদিনত চলাওঁ, এইখনতো আছে। মানে তিনিচুকীয়া এখন কলেজত যাম, তাত এখন কলেজে মোক নিমন্ত্ৰণ জনাইছে। মই ক'লোঁ স্কুটি লৈ গৈ আছোঁ, স্কুটাৰ লৈ, সিহঁতে পাগল হৈ গৈছে স্কুটাৰ লৈ তিনিচুকীয়ালৈকে। মই বোলো চাই থাকক, সিহঁতে কৈছে চাই থাকিম, গৈ আছোঁ। আৰু লগতে আপোনালোকো চাই থাকক, কাৰণ এনেকুৱা ভিডিঅ' মই নবনাওঁ না মটো ব্লগ। বহুত দিনৰ মূৰত এখন স্কুটাৰ লৈ এটা লং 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 জাৰ্ণি। লাষ্ট গৈছিলোঁ কলকাতা, কলকাতা গৈছিলোঁ হিমালয়নত, কিন্তু এইবাৰ কলকাতা নহয়, আমাৰ অসমতে একদম। কিন্তু ৰ'ব, আমি জাৰ্ণি আৰম্ভ কৰা নাই, ৰ'ব। এতিয়া গৈ আছোঁ, বাইকখনৰ কিবা কিবি কৰিব, লগতে মোৰো জেকেট টেকেট ল'ব, সেয়া আগত হেৰি গ'ল। কংকন ফাৰ্ষ্ট আমি ক'ত গৈ আছোঁ ভাই? আমি প্ৰথম মোবাইল হলডাৰ লগাব গৈ আছোঁ। মোবাইল হলডাৰটো মেইন, মানে লোকেশ্যন চাই যাব লাগিব না, ইয়াৰো লাগিব মোৰো লাগিব। তাৰপিছত আমি ড্ৰেছ মানুহটোৰ কামগিলা কৰি ল'ম, বলক। তো ভালকৈ ৰাইডিং গিয়াৰ চিয়াৰ পিন্ধি যাব লাগিব, আৰু স্কুটাৰখন হৈ ভাল, কিন্তু ইমানো দীঘলীয়া জাৰ্ণিৰ কাৰণে ইয়াক বনোৱা হোৱা নাই বাৰু তিনিচুকীয়ালৈকে। কিন্তু আমি যিহেতু দুটা আছোঁ, লাহে লাহে গৈ থাকিম দিয়ক। আৰু এই দলঙৰ ওপৰত দলং পালোঁ, নিউ টেকনলজি, সেয়ে আমাৰ খনৰ অসম। সিদিনা কিবা ৰাস্তাৰ কাষত থকা গাঁত এটাত স্কুটি এখনৰ এক্সিডেণ্ট হৈ ছোৱালী এজনী ঢুকালেও না, চিটি বাছে খুন্দাই, মানে ক'ব নাপায়। কিন্তু অষ্ট্ৰেলিয়া টষ্ট্ৰেলিয়া যদি এনেকুৱা ঘটনা হয় ন, কিবা কৰোৰ কৰোৰ টকাৰ কেছ লগাই দিয়ে গভমেণ্টৰ ওপৰত, যে গভমেণ্টৰ ভুলৰ কাৰণে একো গাঁতা খান্দি থকাৰ কাৰণে মানে কিবা এটা এক্সিডেণ্ট হ'ল। কিন্তু আমাৰ তাত আৰু কি আৰু, এনেকৈ চলি থাকে আৰু কি ক'ম আৰু, উন্নত হ'ব দিয়ক কেতিয়াবালৈকে। বহুত বেয়া লাগিছে ছোৱালীজনীৰ কাৰণে। আৰু মোৰ আগত ইয়াৰ একজেক্টলি মোৰ দৰে স্কুটাৰ বে ফাৰ্ষ্ট মটকৰে যাইছোঁ নীতিনদাৰ তাতে, এইখনৰ কিবা কিবি কৰা যাওঁ কৰিলোঁ আৰু। আৰু গুৱাহাটীতে যিহেতু আহিছোঁ, আমাৰ দোকানত নিয়া নাই, আমাৰ দোকানতো হয় এইবিলাক আৰু, কিন্তু ইয়াতে কৰি পেলাই এয়াৰবেগ এটাকে লৈ পেলাই ডাইৰেক্ট তিনিচুকীয়া। আৰু এই যিখন উইণ্ডশ্বিল্ড আহে না, একদমেই সৰু টিকুটমান, বতাহটো ৰাখিব নোৱাৰে। এইটো ইমান দূৰত যাম, এখন ডাঙৰে এনেকুৱা এখন লগাই দিওঁ, আৰু মোক মোবাইল হলডাৰ এটা হে আৰু হৈ যাব। এতিয়া মোৰ স্কুটিখনৰ কাম হয় মানে মোৰ দেহাটোৰ কাম কৰিব যাওঁ, মানে ৰাইডিং গিয়াৰ কিবা কিবি। চলো মানে এই দুটা তিনিটামান ভিডিঅ' এনেকৈ হ'ব অলপ, মানে মাজে মাজে এনেকুৱা নৰ্মেল ভিডিঅ' বনাই ভাল লাগে দিয়কচোন। কিমান আৰু এটা টপিক লৈ পিনে অষ্ট্ৰেলিয়াততো বহুত বনালোৱে, আৰু ভৱিষ্যতে বনাই যাম। কিন্তু মাজে মাজে এনেকুৱা ৰাইড আগতে বহুত কৰিছিলোঁ, আজিকালি সেইটো গৈ আছোঁ মালিগাঁও বাইকাৰ ৰাইড প্ৰিমিয়াম ছেগমেণ্টত, তাত বস্তু পাই ল'বলৈ চলাও। এক ছেকেণ্ড, তেলটো ভৰাই মানে এটা জেগাত আহিছোঁ ৰ'ব, হে ইমৰাণ দা তাতে আহিছোঁ, তেখেতৰ লগত মই এখন শ্বৰ্ট ফিল্ম বনাই আছোঁ। এয়া হৈছে ইমৰাণ দা, আৰু ইমৰাণ দা আৰু মই অতি শীঘ্ৰে মিলি এখন শ্বৰ্ট ফিল্ম বনাই আছোঁ, মানে 10-15 মিনিটমানৰ আল্টিমেট শ্বৰ্ট ফিল্ম, য'ত ময়ো থাকিম। যিটো যিখন শ্বৰ্ট ফিল্ম মোৰ চেনেলত নাযায়, এখেতৰ এটা চেনেল আছে RBD ৰেকৰ্ডছ বুলি, এইটোৱে RBD ৰেকৰ্ডছ ইয়াত আহি আছে। এইটো এটা চেনেল নহয়, এটা প্ৰডাকশ্যন হাউচ বুলি ক'ব পাৰি। এখেতে টকা পইচা লগায় আৰু শ্বৰ্ট ফিল্ম বনায়, গান বনায়, আৰু তাৰপিছত এই ইউটিউব চেনেলটোৰ পৰা যিখিনি পইচা ৰিটাৰ্ণ আহে, সেই পইচাখিনিৰে এখেতে সহায় কৰে, বিভিন্নজনক সহায় কৰে। এখেত ডাঙৰ বিজনেছমেন, তো মোৰ লগতো শ্বৰ্ট ফিল্ম বনাই ফিৰে, মোৰ পইচাখিনি ক'ত কি কৰা হ'ব চাব। তো আপোনালোকে চাব লাগিব তাৰ কাৰণে। তো প্ৰথমতে চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ দিয়ক, আৰু অতি শীঘ্ৰে মই কৈ আছোঁ। তো ডেচিশ্যনত আছে চাব আপোনালোকে, আৰু মই আহিছোঁ ৰাতি হৈ গ'ল মটৰইত, ইয়াত প্ৰিমিয়াম ছেগমেণ্টৰ বস্তু পাই কিছুমান লৈ লওক, অলপমান ৰাইডিং জেকেট। আৰু মই বৰ্তমান পিন্ধি আছোঁ এটা 40,000 টকাৰ হেলমেট, মানে এয়া মালিগৰ বাইকাৰ ড্ৰইট, বাইকাৰ ড্ৰইট, ইয়াত 40,000 টকাৰ হেলমেট। যিহেতু এই ভিডিঅ'টো বাইকৰ, তো বাইকৰ বস্তু দেখাই আছোঁ। আমাৰ কংকন ভাই ইয়াত আহিছে ৰাইডটোৰ কাৰণে, কিবা এটা নিবৰ কাৰণে। কি ল'বা ভাই? মই ইণ্টাৰকম এটা ল'ম বুলি ভাবি আছোঁ, আৰু এটা হাইড্ৰা বেগ ল'ম বুলি ভাবি আছোঁ, আৰু ডিম্পুৰ কাৰণে মানে ইয়াতে বহুত অপশ্যন আছে, সেইকাৰণে মই ডিম্পুক লৈছোঁ। তো আমাৰ দোকানততো ইমান হাই লেভেল এক্সেচাৰিজবোৰতো বৰ্তমান এভেলেবল হোৱা নাই হেলমেট পাই, কিন্তু ইয়াত মানে বহুত হাই লেভেল এক্সেচাৰিজ, যেনেকৈ এইটো এটা আছে, এইটোৰ দাম 75,000 টকা। এইটো আপুনি গোটেইটো পিন্ধি পিনে ৰেচিং ট্ৰেকত মানে চলাব পাৰে আৰু।
Rajesh bhai, Rajesh bhai de dokan ekhon. Hey, ene ko kine nai 75000 taka chola. Kine kine? Etu recently amar logo ta asile 86000 or. Etu eta recent bikri hoyse. Tar ki bike ase hudisil na? Kone lora tone ejone use kore Kawasaki. Jin 900 kon, jikon Konkone use kori ase. ও প্রিমিয়াম আর আমার দোকানে সব পাই রাখছো আছে রিপোর্ট দোকান বহুত বস্তু আছে রিপোর্ট নকয় সবসবতে কাম করেছে কিন্তু কিং হয়েছে নলবাড়ি দিয়ে নাই নাই গুয়াহাটি তো বহুত আছে ন না গুয়াহাটি কম্পিটিশন কম না ও কিন্তু আমার নলবাড়ি দেখে মানে ইমান বেশি নাই এই কারণে সবতে লাগে না সবতে লাগে ইয়া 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 আর আমার যেটু রাইট কঙ্কন ভাই আর মোর তাত সেনা ইউজ করিম আমি মানে আমি দুইটাই কথা পাতি পাতি যাব পারিম তো এইটু সেনা হয় এটু সেনা এইটু সেনা এটা থাকিব ইয়ার হেলমেটত এটা থাকিব মোর হেলমেটত আমি রাস্তা তেনেকে 30 মাইল করে করে যাব পারি এইটো সাই এইটো সাই হয়ে যাব তো এনেকে মই ফুল রেডি হৈ গলো অহাকালির কারণে এটা অহাকালি রাতিপুৱাই আমার জার্নি আরম্ভ হব সরু জার্নি আর ওই সরু মানে ডাঙারে রকশন তিন ঝুঁকিয়া তো অলমোস্ট রেডি ফর রাইড এতিয়া জাস্ট ঘরত যাই হব লাগে আর কালি রাতিপুৱাই রাইড হব কিছুমান বস্তু দেখাও বাইকত দুনিয়াখনত এইডাল এডাল হেন্ডেল গার্ড এই হেন্ডেলত যে গার্ড থাকে এইডালত দাম 9000 টাকা অক্সফোর্ড ইংল্যান্ডৰ পৰা আহিছে দাদা এইটো ইউকে ব্ৰেণ্ড হে অক্সফোর্ড জানো আৰু এইটো এটা আছে টুলকিট প্ৰ এখন বাইক গুটেখিনি বস্তু খুলি পাৰিব আৰু এইটো এটা ডিসলক আছে 6000 টকা এই ডিসলকটো অক্সফোর্ডৰ ইংল্যান্ডৰ কোম্পানি এইটো মানে সাইলেন্ট বাজা ডিসলক আৰু 6000 টকা ডিসলক তো কেনে এখন মানে দুনিয়া আশা আছে আমার দোকানতো এইবিলাক একদিন রাখিব পারিম রাখিব পর দার কথা নয় এইবিলাক কিনিব পর তো ডাঙার কথা মানুহে তো আশা আছে আপোনালোক একদিন মানে আশা আছে অসমৰ সকলো মানুহে এনেক কিনিব পারিব আশা আছে আপোনালোকে একদিন এইটো কিনিব পৰাও আপোনালোকৰ সকলোৰে পয়সা হ'ব এটা ফোন মাউন্ট কিমান দাম 5500 টকা কি আছে এইটো দাম এটা ফোন মাউন্ট তো এটা বাইকিট ব্র্যান্ডৰ হয় এটো এটো যেনেকে অক্সফোর্ড এটা ইম্পোর্টেড ব্র্যান্ড হয় এটো এটা ইম্পোর্টেড ব্র্যান্ড হয় আচ্ছা ইয়াৰ সেফটি বা ইয়াৰ স্টুডু প্রোডাক্ট কোয়ালিটি বহুত হাই এন্ড প্রিমিয়াম হয় এনেকুৱা সেম মাল এটা বাৰু আমাৰ দোকানত পাই কিন্তু এইটো নহয় আশা আছে আপোনালোকে এইটো কিনিব পৰা হ'ব একদিন তেতিয়া আমিও ৰাখিম এই যে জোতাৰ দাম আৰু কেইটা এইযোৰ দাম 18000 এই যে জোতাৰ দাম 24000 টিসি বানপানীত কিন্তু সেই মাছৰ সেই কৰিব ভাল হ'ব জৰা মাৰা বুলি কওঁ আমি জৰা মাৰা আৰু এইযোৰ দি পিন্ধি ভাল মাছ লাগিব বাইক রেডি করেছে মোটর প্রেজেন্ট নিতিন দাই তো কালি জাস্ট রাতিপুৱাই যাব লাগে ফোনটো হ্যাং কিয় মারে ইয়ে 14 Pro Max বলে ইয়ে মা আকস্মতে হ্যাং মারা হচ্ছে আজিকালি তো একদিনত পুরা 300 কে যাব পারিম না নাই নাজানো কিন্তু আমি চেষ্টা করি প্রায় 600 300 তো পার হয়ে যাব বাকি মোর এরকম কিছু তো চলি না যে না যে না যে না যে লিকুইড কুলিং টেকনোলজি আর আজি গুয়াহাটীত বহুত দিনের মূরত কিন কিনিয়াকে বরফুণ দিছে তো অলপমান স্লাইট ঠান্ডা পড়িছে কিন্তু কি হব আর গরমে এই যে ট্রেফিক জাম এই লেভেল ট্রেফিক জাম রাতে 8:30 বাজাত কেনেকে থাকে মানুষ এখানে নিতিন দাই বাইক পুরা রেডি করে দিলে রেডি না পুরা রেডি রেডি আপনি বেশি কাম করিব দিয়া নাই তথাপি আপনার মোবাইল হোল্ডারটু লগাই দিব ইয়াতে চার্জার যেমন দূরত যায় মোবাইলর চার্জার লগত আহি যাব এটু উইন্ডশিল্ড এটা লগাই দিলু মিটার আর পিপিএম বাকি আপনার 1 হপ্তাহ পিছত মাতি যদি ভিডিও ইয়াতে সামরিছো নেক্সট দুটামান ভিডিও অলপ বেলেগ টাইপের পাব লাইক মানে রাইডিং টাইপের ভিডিও মই না বনাও না এনেকুয়া বহুত দিনের মূরত বনাব চেষ্টা করেছো গালি চালি না পারিব বেয়া হলেও অলপমান হেই আর চলো নতুন স্কুটি স্কুটারত নতুন যাত্রা বাই বাই শুভরাত্রি তো গুড মর্নিং ও ভাই 8 বাজিল যাবা লাগে হাও রাতি 8 টাকা দিয়েছিল মোর রুমত কমে পোয়া নাই